ভাৰতীয় দৰ্শনত উল্লেখিত এটি অন্যতম শক্তি হ'ল নাৰীৰ সতীত্ব। ভাৰতবৰ্ষত বহুতো সতী নাৰী আছিল, যাৰ প্ৰমাণ আমি শাস্ত্ৰসমূহত পাওঁ। তেনে সতী নাৰীয়ে মুখেৰে এষাৰ কথা ক'লে আৰু ৰক্ষা নাই, সেই কথা যেনে তেনে ফলৱৰ্তী হ'বই যদিহে তেওঁ নিজৰ বাক্যটো নিজে উঠাই নলয়। উঠাই নল'লে কিন্তু দিগদাৰী আছে। যিসকল প্ৰকৃত বৈষ্ণৱ, সাধু মহন্ত, তেওঁলোকে কেতিয়াও কাকো অভিশাপ নিদিয়ে। কিন্তু সতী নাৰীসকলে কিছুমান পৰিস্থিতিৰ মুখামুখি হৈ কেতিয়াবা কিছুমান বাক্য কৰিবলৈ বাধ্য হৈ যায়। উমাহতীয়ে তেনে এটি বাক্য কৰিছিল যি বাক্যত পৃথিৱীত সূৰ্যোদয় হোৱা নাছিল, গোটেই পৃথিৱী বহুদিন অন্ধকাৰত ডুবি থাকিব লগা হৈছিল। এই উমাহতীৰ কাহিনীভাগ আজি আমি নিমিত্ত হৈ আপোনা হ'বলৈ আগবঢ়াইছো। পৰম গুৰু কৃষ্ণগুৰু প্ৰভু ঈশ্বৰৰ শ্ৰীচৰণত শতকৌটি সেৱা জনাই আপোনা হব ঈশ্বৰৰ একান্ত ভকত ভক্তৰ চৰণতো দাসে সেৱা নিবেদিছোঁ। জানি বা অজানিতে ৰৈ যাব পৰা ভুল ত্ৰুটিৰ বাবে ক্ষমা বিচাৰি গুৰুজনাৰ শ্ৰীমুখ নিঃসৃত কাহিনীভাগৰ মাজলৈ আগবাঢ়ো। আগৰ দিনত নাৰীয়ে স্বামী সেৱা কৰাটো পৰম পবিত্ৰ আৰু মহান কৰ্তব্য আছিল। স্বামী সেৱাৰ একাগ্ৰতাতে ঈশ্বৰো তুষ্ট হৈছিল, কাৰণ সতী নাৰীয়ে ঈশ্বৰৰ প্ৰতি ভক্তি ৰাখিয়েই স্বামীৰ সেৱা শুশ্ৰূষা কৰিছিল। উমাসতীৰ স্বামী আছিল এজন কুষ্ঠৰোগী। কুষ্ঠৰোগৰ কাৰণে স্বামীয়ে খোজকাঢ়িব নোৱাৰাৰ বাবে উমাহতীয়ে তেওঁক বুকুচাত বান্ধি লৈ য'ত ত'ত ভ্ৰমণ কৰিছিল। এবাৰ উমাহতীয়ে স্বামীক লৈ গৈ থাকোঁতে সেই পথৰ কাষতে এজন ঋষিয়ে হোলত বহি তপস্যা কৰি আছিল। ঋষি ধ্যানমগ্ন হৈ সমাধিত থাকোঁতে তেওঁৰ ভৰি দুখন ওলমি আছিল। উমাহতী ঋষিৰ ওচৰেৰে পাৰ হৈ যোৱাত ঋষিৰ ভৰি এখন উমাহতীৰ গিৰিয়েকৰ গাত লাগিল আৰু ঋষিৰ ধ্যান ভংগ হৈ গ'ল। ধ্যান ভংগ হোৱাত ঋষি বৰ ক্ৰোধান্বিত হ'ল আৰু অভিশাপ দি ক'লে যে, যা, তই মোৰ ধ্যান ভংগ কৰিলি যেতিয়া তোৰ দেহটো ভস্ম হৈ যাওঁ। লগে লগে উমাহতীৰ স্বামীৰ দেহটো ছাইত পৰিণত হ'ল। উমাহতীয়ে সেই ছাইখিনিকে সামৰি টোপোলা বান্ধি ল'লে আৰু স্বামীৰ এনে অৱস্থা হোৱাত উমাহতী ক্ৰোধান্বিত হৈ পৰিল আৰু বাক্য কৰিলে যে, যিহেতু মোৰ স্বামী ভস্মীভূত হ'ল, গতিকে আজিৰ পৰা পৃথিৱীত সূৰ্যোদয় নহয়, সমগ্ৰ পৃথিৱী এন্ধাৰত ডুব গৈ থাকক। সতীৰ বাক্য হোৱাৰ লগে লগে গোটেই পৃথিৱীকে অন্ধকাৰে ছানি ধৰিলে। ইয়াৰ ফলত পৃথিৱীৰ জীৱকুলৰ হাহাকাৰ লাগিল। কিমান দিনলৈ অন্ধকাৰত থাকিব? কোনো ক'তো ওলাব নোৱাৰা, খাব নোৱাৰা, কাম কৰিব নোৱাৰা অৱস্থা হ'ল। এনে অৱস্থা হোৱাত সমাজৰ মুখীয়াল লোকসকল লগ লাগি কিবা এটা সমাধানৰ উপায় পোৱাৰ আশাৰে আদি মানৱ ব্ৰহ্মাৰ ওচৰলৈ গ'ল। মুখীয়াল লোকসকলক দেখি ব্ৰহ্মাই ক'লে, মই তোমালোকৰ অৱস্থা গম পাইছোঁ। উমাহতীৰ অভিশাপৰ কাৰণে পৃথিৱীত ইমান অচল অৱস্থাৰ সৃষ্টি হৈছে, কিন্তু উমাহতীৰ ইচ্ছাৰ বিৰুদ্ধে মই একো কৰিব নোৱাৰোঁ। তথাপি মই বাৰু উমাহতীৰ লগত কথাটো আলোচনা কৰিম। ব্ৰহ্মা গৈ উমাহতীৰ ওচৰ পালে আৰু সতীক ক'লে, মা, তোমাৰ বাক্যৰ কাৰণে পৃথিৱীৰ জীৱকুলৰ বৰ দুৰ্দশা হৈছে, গতিকে তুমি তোমাৰ বাক্যটো উঠাই লোৱা আৰু সকলোকে শান্তি দিয়া। ব্ৰহ্মাৰ কথা শুনি উমাহতীয়ে ক'লে যে, আপুনি কৈছে যেতিয়া মই বাক্যটো উঠাই ল'ম, কিন্তু মোৰো এটা চৰ্ত আছে। ব্ৰহ্মাই কি চৰ্ত জানিব বিচৰাত উমাহতীয়ে ক'লে যে, মোৰ স্বামী জীয়াই নুঠা পৰ্যন্ত মই মোৰ বাক্য উঠাই নলওঁ। তেতিয়া ব্ৰহ্মাই অন্য উপায় নেদেখি পৰম ব্ৰহ্ম নাৰায়ণক স্মৰণ আৰু তেওঁৰ নাম লৈ কমণ্ডলৰ পানী উমাহতীৰ স্বামীৰ ছাইখিনিৰ ওপৰত ছটিয়াই দিলে। লগে লগে ছাইখিনিৰ পৰা উমাহতীৰ স্বামী প্ৰাণ পাই উঠিল। অকল প্ৰাণ পাই উঠাই নহয়, তেওঁ কুষ্ঠৰোগীৰ ঠাইত এজন সুন্দৰ সুঠাম যুৱক হৈ পৰিল। উমাহতীয়ে নিজৰ সন্মুখতে সুন্দৰ সুঠাম স্বামীক পাই অতিশয় আনন্দিত হ'ল। তেতিয়া উমাহতীয়ে নিজৰ পূৰ্বৰ বাক্য উঠাই ল'লে আৰু পৃথিৱীত পুনৰ সূৰ্যোদয় হ'ল আৰু অন্ধকাৰ নাশ হ'ল। পৰম গুৰুজনাই পুনৰ আশেষ বৰষি ক'লে,
এনেকৈ সতী নাৰীৰ যি শক্তি ভাৰতীয় দৰ্শনে তাৰ বহুতো প্ৰমাণ দি থৈ গৈছে। সেইকাৰণে মই আইসকলক কৈছোঁ আৰু ছোৱালীবোৰকো বাৰে বাৰে কৈছোঁ আৰু পুথিত লিখি প্ৰকাশো কৰিছোঁ। ছোৱালীবোৰে সৰুকালৰ পৰাই এই বিষয়ত সাৱধান হ'ব লাগে আৰু ব্ৰহ্মচৰ্য পালন কৰিব লাগে। তেওঁলোকে যাতে কোনো প্ৰকাৰে মায়াত নপৰে তাৰ বাবে সদায় গুৰুত্ব সহকাৰে চেষ্টা কৰিব লাগে। তেতিয়া তেওঁলোকে ঐশ্বৰিক শক্তি লাভ কৰিব পাৰিব। তেওঁলোকৰ বিয়া হোৱাৰ পাছত স্বামীৰ শুশ্ৰূষাৰ ওপৰত বিশেষ গুৰুত্ব দিব লাগে। ভকতক শুশ্ৰূষা কৰিব লাগে আৰু জগতৰ শান্তিৰ কাৰণে কাম কৰিব লাগে। মই সকলোকে কৈছোঁ, যিটো কৰ্মৰ দ্বাৰা গোটেই বিশ্বৰে শান্তি হয় তেনেবিলাক কৰ্মহে কৰিব লাগে। মই সকলোকে কৈছোঁ, যি কৰ্ম কৰিলে ঈশ্বৰৰ কৰ্ম কৰা হয় আৰু যাৰ দ্বাৰা ঈশ্বৰ সন্তুষ্ট হয় তেনে কামহে কৰিব লাগে। এনেই মুখেৰে কৈ থাকিলে একো লাভ নহয়। নিজে বৰ ডাঙৰ বুলি ভাবিলেইতো ডাঙৰ নহয়। ডাঙৰ হ'ব খুজিলেও ডাঙৰ হ'ব নোৱাৰে। ডাঙৰ হ'বলৈ হ'লে ঈশ্বৰক ভক্তি কৰিব লাগিব, উমাহতীৰ নিচিনা শক্তি আহৰণ কৰিব লাগিব, সীতাৰ নিচিনা হ'ব লাগিব, সাবিত্ৰীৰ নিচিনা হ'ব লাগিব। তেনে শক্তি আহৰণ কৰিব পাৰিলেহে নিজে কিবা হওঁ বুলি হ'ব পাৰিব। তাৰ বাবে অহৰহ চেষ্টা কৰিব লাগিব, ঈশ্বৰত বিশ্বাস ৰাখি ভক্তি কৰিব লাগিব। জয় কৃষ্ণগুৰু। ভাৰতীয়